নকল সোণ বিক্ৰী কৰিবলৈ আহি আৰক্ষীৰ জালত প্ৰবঞ্চ। 400 গ্ৰাম নকল সোণ সহ আটক ফজৰ আলী, সিৰাজুল ইছলাম। অসমৰ লগতে অৰুণাচললৈ নকল সোণ সৰবৰাহ। টকাৰ টোপোলা বুলি মিঠাইৰ টোপোলা লৈ তেজপুৰত আটক হল নকল সোণ সহ দুই প্ৰবঞ্চ। এই লালমোহনৰ মিঠাইৰ টোপোলাটোৰ কাৰণেই আৰক্ষীৰ জালত পৰিল 400 গ্ৰাম নকল সোণ সহ দুই প্ৰবঞ্চ। 2 লাখ টকাত সোণ বিক্ৰী কৰিবলৈ আহি আটক হল তেজপুৰ বৰঘাট কুৰকানীৰ ফজৰ আলী আৰু ডিকৰাইজানৰ সিৰাজুল ইছলাম। নগাঁৱৰ বেদান্ত চক্ৰৱৰ্তী, ৰূপক কলিতা আৰু লক্ষ্যজ্যোতি বৰা নামৰ 3 যুৱকলৈ ফোন আহিছিল দুই প্ৰবঞ্চকৰ। তেজপুৰ বিশ্ববিদ্যালয়ত কাম কৰি থকা অৱস্থাত সোণ পোৱা বুলি যুৱক কেইজনক কৈছিল প্ৰবঞ্চক দুটাই। পিছে এই যোগাযোগেই কাল হল ফজৰ আলী আৰু সিৰাজুল ইছলামৰ। ধৃত চক্ৰটোৱে জনা নাছিল ফোনৰ সিটো মূৰত থকা যুৱককেইজনৰ পৰিচয়। ভুলক্ৰমে নকল সোণ সৰবৰাহকাৰীৰ ফোন লাগিল কৰাপশ্যন কণ্ট্ৰল অৰ্গেনাইজেশ্যন নামৰ স্বেচ্ছাসেৱী সংগঠনটোত। অৱশেষত 3 যুৱকৰ লগত 400 গ্ৰাম সোণ বন্দোবস্ত হয় 2 লাখ টকাত। ইফালে প্ৰবঞ্চকৰ দল বুলি আগতীয়া উমান পাই যুৱকৰ দলটোৱে যোগাযোগ কৰে কছাৰীগাঁও আৰক্ষী চকীৰ সৈতে। মিঠাইৰ টোপোলা এটা কাগজেৰে মেৰিয়াই লৈ ফজৰ আৰু সিৰাজুলক লগ ধৰে যুৱক 3 জনে। পাছত মিঠাইৰ টোপোলা টকাৰ টোপোলা ভাবি যুৱকৰ দলটোক নকল সোণ দি হাতেলুটে গ্ৰেপ্তাৰ হল 2 প্ৰবঞ্চক। নকল সোণৰ সৰবৰাহত জড়িত বৃহৎ চক্ৰৰ সন্ধানত 2 প্ৰবঞ্চকক মাৰাথন জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ, নিউজ 18, অসম, নৰ্থ ইষ্ট।